वेलकम बैक टू माय यूट्यूब चैनल बोलक आज भिडिओ आरम्भ करूँ आज बहुत दिन मूर भिडिओ आरम्भ करूँ যদি চাই ভাল লাগে তেনে লাইক কমেন্ট শেয়ার কৰক আৰু ভিডিওটো হেকলকে চাই থাকিব আজি ভিডিওটো মজাদাৰ হ'ব গৈ আছে ভিডিওটো হেকলকে চাই থাকিব আৰু আমাৰ ঘৰৰ মানে মোৰ লগৰ এটা বস্তুটা বনাইছে আপোনালোকক দেখুৱাম কি বস্তু ভিডিওটো হেকলকে চাই থাকিলে গম পাই যাব আৰু গধলিকে ভাওনা আছে ভাওনা মানে আজি আখৰা আছে দেওবাৰে আছে হিমলগুৰিত আপোনালোকে আহি যাব ঢলপুৰৰ টাউগিটা ওচৰত দুটা যে নামঘৰ আছে হেকনতে আপোনালোকে আহি যাব গুনে গুনে চিনি পাই আহি যাব চিনি পোৱাখিনিও ওচৰ কোনোবা চিনি পোৱা আছে যদি লগত আহি যাব আৰু ভিডিওটো হেকলকে চাওক আৰু বস্তুটো কি দেখাই আছো পটককে এখন গৈ লওঁ এইটোৱে হৈছে ঘৰটো পালুহি আৰু এইটোৱে হৈছে বস্তুটো এইটো ডিম আন্ডা উলিয়াই ইয়াৰ পৰা পোৱালি আন্ডা ইয়াত দি দিলে মুৰ্গী নোহোৱাকৈ পোৱালি ওলায় আৰু এইটো কণ্ট্ৰলাৰটো কণ্ট্ৰল ইয়াৰ টেম্পাৰেচাৰ কণ্ট্ৰল কৰে আৰু এইফালে ভিতৰত চাওক এয়া ভিতৰত দুটা লাইট আছে দুখন ফেন বনোৱা মানুহজনে এইজন আৰু এইফালে এইটো এখন এক্সজষ্ট ফেন এখন আছে এইফালে দুখন আৰু এখন এইটো লাইট এইফালে এটা নাই হোল্ডাৰ এইফালে লাইটো এটা আছে এইটো লগাই দিওঁ এইটো এতিয়া ইয়াৰ প্লাগটো কাৰেণ্টত লগাই দিয়া হৈছে লগাই দিয়াৰ পিছত আৰু এইফালে ইয়াৰ 12 ভোল্টৰ এডাপ্টাৰ এটা লগাব লাগে লগত এই বোৰ্ডখন চলাব লাগে টেম্পাৰেচাৰ বোৰ্ডখন ইয়াৰ ক'ব পাৰে মেথা ইয়াৰ অটো কাট হৈ যায় এয়া চুইচটো দিলে চক এটা লাইট ৱাইট হৈছে বাৰু সেই লাইটটো লগালে ভালদৰে হ'ব যেতিয়া পোৱালি দিয়া হয় তেতিয়া লাইটটো লগাই ল'ম মানে লগাই দিয়া হয় আৰু ইয়াৰ তলত টুংগুই দি আৰু এখন ওপৰত ঢাকনটো দি ঢাকি দিয়া হয় তেনেদৰে ইয়াত ঢাকি পেলাই ইয়াত আন্ডাত দিলে 1 মাহ 3 মাহৰ ভিতৰত 1 মাহ নহয় 3 মাহৰ ভিতৰত পোৱালি ওলাই যাব আপোনালোকে ঘৰতে বনাব পাৰে আৰু এজন কিবা এটা কৈ দিয়া ফ্লিপকাৰ্টৰ বস্তু অৰ্ডাৰ দি এই ইনকিউবেটৰটো বনোৱা হৈছে ইয়াত এডজাষ্ট ফেন দুখন আৰু হোল্ডাৰ দুটা আৰু এডাপ্টাৰ এটা লগোৱা হৈছে এতিয়া কিমান টকা পৰিলে এইটো মাত্ৰ 7 মান টকাৰ ভিতৰত বনোৱা হৈছে ইয়াৰ বস্তুখিনি ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে অৰ্ডাৰ দি লৈ ল'ব ফ্লিপকাৰ্টত বনাওঁ যদি বনাব বিচাৰে বনাই ল'ব পাৰে আগতে ইয়াতো পোৱালি লৈছে নাই উলিয়াইছোঁ আৰু এতিয়া এইফালে গৈ আছোঁ তাৰপিছত ভিডিঅ'টো শেষলৈকে চাব আৰু এইটো আপোনালোকৰ ঘৰতে বনাব পাৰে আৰু বস্তু এটা চাব এইটো অট'মেটিক বন্ধ হৈ যায় মানে অট'মেটিক টেম্পাৰেচাৰ বেছি হ'লে বন্ধ হৈ যাব এই চাব দেই বন্ধ হৈ যাব এতিয়া টেম্পাৰেচাৰ কিমানত বন্ধ হয় এইটো এই টেম্পাৰেচাৰ মিটাৰ এইটো 37 এতিয়া 29.8 হৈছে আৰু অকণমান দেৰি পিছত বন্ধ হৈ যাব এইখন মেইন চাৰ্কিটখন জোৰ পৰা চব কণ্ট্ৰল হৈ যায় এয়া চক অট'মেটিক বন্ধ হৈ গৈছে এতিয়া আমি আহি আছোঁ ভাওনা আখৰা চাবলৈ আজি ভৰখৰা আছে সেইবাবে আহিছিলোঁ আৰু এইফালে চব গোটেই বোকা সেইদিনাখনলৈ কি হয় হ'ব আৰু
আমি গোপন কৈ এই বিষয়ে আলোচনা কৰোঁগৈ চলি থৈছা নহয় বিক্ৰম পুৰা জীৱন দুজন মই হওঁ Hei, Antti oi kai! Toikkaa ne vaan!